আমি সৰু থাকোঁতে আবেলি সময়ত প্ৰায় খাবৰ কাৰণে মায়ে মালপোৱা, চিৰা ভজা, লুচি, আলু ভাজি আৰু চুজিৰ হালোৱা প্ৰায় বনাইছিলে। চুজি আপুনি যেনেকৈ বনালেও খাই খুব ভাল লাগে। অৱশ্যে মায়ে বনাওঁতে ঘিউ আৰু গাখীৰ দিয়েই বনায়। এতিয়া ইয়াতে থকাৰ পৰা দেখি আহিছোঁ যিকোনো ফেষ্টিভেলেই হওক বা পূজাই হওক চুজিক নৰ্থ ইণ্ডিয়াত প্ৰসাদ হিচাপে খুব ব্যৱহাৰ কৰে। আৰু আজি মই নৰ্থ ইণ্ডিয়ান ষ্টাইলতে চুজিৰ হালোৱা বনাইছোঁ। প্ৰথমতে মই চুজিখিনিত গাখীৰ দি মিক্স কৰিছোঁ আৰু চুজিতকৈ গাখীৰ অলপ বেছিকৈ লৈছোঁ। এতিয়া 2 চামুচ ঘিউ দি আধা বাতি চুজিৰ কাৰণে ইয়াতে মই চেনি দি চেনিখিনি ৰঙচুৱা হোৱালৈকে পগাই ল'লোঁ। মানে চেনিখিনি মই কেৰেমেলাইজ কৰি ল'লোঁ। ভালদৰে চেনিখিনি ৰঙচুৱা হোৱাৰ পাছত ইয়াতে এতিয়া যিখিনি চুজি গাখীৰৰ সৈতে মিক্স কৰি ৰাখিছিলোঁ সেইখিনি দিলোঁ। গেছৰ ফ্লেমটো মই একেবাৰে কমাই ৰাখিছোঁ আৰু কণ্টিনিউ লৰাই এইখিনি ভাজি আছোঁ। বহুত বেছি সময় নালাগে চুজিৰ হালোৱা এনেকৈ বনাবৰ কাৰণে। আৰু এইখিনি মোৰ ৰেডি হৈ গৈছে। লাষ্টত দিলোঁ ইলাচীৰ গুড়ি, এচামুচ ঘিউ, কাজু খিচমিচ, ভালকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ। ঠাণ্ডা হোৱাৰ পাছত এইখিনি খুব জৰজৰীয়া হৈ পৰে। এনেকৈ বনাই গতিকে টিফিনতো দিব পাৰে আৰু পাছদিনা খালেও খুব কোমল হৈ থাকে।